হেল্ল' অভিমান কি খবৰ আপোনালোকৰ মই বৰ্তমান ভাল আছোঁ বুলি ক'ব নোৱাৰোঁ কাৰণ চৰ্দি আৰু জ্বৰ মোক নেৰাই হৈছে পাহিকো নৰেয়াই হৈছে চৌবিছ চনটো মানে আমাৰ কাৰণে একদম বেয়া বুলিয়ে ক'ব পাৰি কাৰণ যেতিয়াৰ পৰা ছব্বিছ চনটো সোমালে তেতিয়াৰ পৰা জ্বৰ চৰ্দি পাহিৰো নেৰা হ'ল আৰু মোৰো নেৰা হ'ল পাহিৰটো আজিলৈকে ভাল হোৱাই নাই ভাল হোৱা নাম লোৱাই নাই মইতো সেইদিনা আপোনালোকক দেখালোঁৱেই পাহিক জ্বৰ দেখাই আনিলোঁ চৰ্দি দেখাই আনিলোঁ জ্বৰ যেনিবা নাই কিন্তু নাকটো নুশুকোৱাই হৈছে আৰু লগতে মোৰো আজিৰ পৰা মানে একদম চৰ্দি জ্বৰ নিচিনা লাগি আছে আৰু মোৰোতো একদম বিষ বিষ গাটো ধুলোঁ বাৰু এতিয়া প্ৰায় বাজিলেই কেইটা এঘাৰটা বাজিলে গা পা ধুই ৰেডি কিন্তু গ'ল ঘৰলৈ এটা কামৰ কাৰণে গৈছিলে চাবিটো লৈ যাবলৈ ক'লোঁ তাক আলমাৰী চাবিটো আৰু পাহৰি থাকি গ'ল বিচনাতে পেলাই থৈ গ'ল চাবিটো এতিয়া ফোন কৰিছোঁ কৈছে যে মই পাহৰিলোঁ সেইবিলাকনো পাহৰে নে বাৰু যি কি নহওক জ্বৰ চৰ্দি নেৰা হৈছে সেইবাবে একদম ভাল লগাও নাই আৰু আজি বতৰটো একদম বেয়া কাৰণ ৰ'দ চ'দ একো নাই ৰাতিপুৱাৰ পৰাই এনেকুৱাই মানে ধেমেলীয়া কিবা টাইপৰ নিচিনা কৰি আছে কুঁৱলীও তেনেকুৱা নাই মানে ৰ'দ নাই আৰু তেনেকুৱা বতৰ হৈ আছে মই একদম বেয়া পাওঁ বৰষুণ আৰু এনেকুৱা বতৰ মই একেবাৰে ৰ'দ দি থাকিলেও মই ভাল পাওঁ তেনেকুৱাতো মই ভাল লাগে কিন্তু বৰষুণ আৰু মই এনেকুৱা বতৰ বুলি একদম ভাল নালাগে আৰু হাজবেণ্ডে চাবি কোচা ইয়াতে পেলাই থৈ গ'ল এই কোচা দেখিছে নহয় এনেকৈ পেলাই মেলি ঘৰত গুচি গ'ল বাহিৰত একদম ৰ'দ চ'দ নাই মই আপোনালোকক দেখাই দিছোঁ ৰ'ব এইয়া চাওকচোন কেনেকুৱা কৰি আছে নহয় বতৰটো মানে ৰ'দ নাই একো নাই পাহি যেনিবা ৰাতিপুৱাই শুই উঠি পেলাই বাহিৰত অকণমান দি খেলিলে খেলিলে এক ঘণ্টামান প্ৰায় খেলিলে ঘামি গ'লগৈ বেচেৰি তাই এতিয়া মই পাঁচ মিনিট দি যাওঁ অলপ খৰিকেইডালমান আনি পেলাই আজি যিহেতু বতৰটো একদম বেয়া খৰি কেইডালমান আনি পেলাই জুইতে ভাতটো ৰান্ধোঁ বুলি ভাবিছোঁ এতিয়া সেই পাছফেনে যাওঁ এই মোৰ মচন্দৰখিনি চাওকচোন আগতে মানে মোৰ মচন্দৰ এইবিলাকত মানে এনেকুৱাই মচন্দৰী আছিলে নহয় বহুত মচন্দৰী আছিলে মোৰ একদম মানে খেতি কৰা নিচিনাকৈ মচন্দৰী আছিলে এতিয়া মানে মচন্দৰী খতম আৰু জানো কেনেকৈ খতম হ'ল আৰু এইয়া অমিতা চাওক আজি মই ঘৰলৈ যাম আপোনালোকক কোৱাই নাই বাৰু ঘৰলৈ যাম সেইবাবে অমিতাও পাৰিলে যাম বুলি ভাবিছোঁ সেই তাতো লাগি আছে ইয়াতো লাগি আছে অমিতাই অমিতা মোৰ এইফালে এজোপা আছিল মতা অমিতা মই আপোনালোকক কেইবাবাৰো দেখাইছোঁ এই তলতো লাগি আছে আৰু সেই ওপৰতো আৰু এজোপা আছে সেই তাত এনেকুৱাই অমিতা লাগি আছে কিন্তু পাৰিব নোৱাৰি সেইপিনে বাইদেউহঁতৰ টিংখন আছে যে পাৰিলে মানে সেই টিঙতে পৰি যায় এইবিলাক চাওক অমিতাবিলাক দেখিছে মানে পাৰিব নোৱাৰি আৰু আনফালে এই এজোপা লাই এবাৰতো মই বাৰী চাৰি একো কৰা নাই এই লাইজোপা মানে সেইদিনাখন খালোঁ কেইপাটমান ছিঙি পেলাই খালোঁ আজি আকৌ এনেকুৱা হৈ আছে ইয়াতো কেতিয়াবা জুই চুই জ্বলাই দিওঁ আৰু এইবিলাক খৰি এনেকৈ পৰি আছে জুই চুই জ্বলাই দিওঁ কেতিয়াবা মানে মাজে মাজে ইয়াত আহি পেলাইও জুই চুই পুৰাওঁ প্ৰথমতে এই খৰিকেইটালৈ বুটলি পেলাই লৈ যাওঁ উঠি গ'ল আমাৰ পাহি কিন্তু উঠি গ'ল এইজনী একদম চৰ্দি নেৰা বুঢ়ীজনী আমাৰ পাহি উঠি গ'ল দেখিছে উঠি পেলাই কেনেকুৱা শাসনটো দিছে পাহি মানে যেনিবা ইয়াৰ তাইৰ মানে চৰ্দি তৰ্দি একো হোৱা নাই এনেকুৱা সাহত দিছে এইজনী হাহি মাতিছে আপোনালোকক মাতিছে ভালনে বুলি কয় দিয়ে ভালনে মোৰ ভিডিঅ' চোৱা নে কয় সেয়াই আৰু পাহি অলপ দেৰি শুৱাইছিলোঁহে নাই তাই সাৰ পাই গ'ল নহয় ভাবিছিলোঁ বাহিৰতে ভাতটো বনাওঁ এতিয়া হাজবেণ্ডে ফোন কৰি কৈছে বাহিৰত ভাত চাত বনাব নালাগে যিহেতু ঘৰত যাব লাগে মই আহি পেলাই কুকাৰত ভাত পাতি দিম চব্জি পাতি দিম এনেকৈ বুলি কৈছে তোমাৰ যিহেতু গা ভাল নহয় তুমি থাকা তেনেকৈ জুই চুই ফুৰাই মেলি অকণমান গাটো গৰম কৰা এনেকুৱা বুলি ক'লে মইতো ভালে পালোঁ আৰু ঠিক আছে এনেকৈ বুলি ক'লোঁ মই এতিয়া বাহিৰতে জুই ফুৰাই আছোঁ আৰু পাহি আৰু মই ন পাহি পাহি আৰু মই বাহিৰতে জুই ফুৰাই আছোঁ পাহি এজনী পাহি আকৌ কেমেৰাটো দেখি খুব ভাল পাইছে এতিয়া বাজিলে বাৰটা বাজিবলৈ হ'ল চাৰে এঘাৰটা বাজিলে এতিয়া কিন্তু ৰ'দ ওলাইছে চাওকচোন এতিয়া মানে ৰ'দ তেনেকুৱাও নহয় মানে যিমানটো ওলাব লাগে সিমানটো ওলোৱা নাই অলপ অলপ ওলাইছে আকৌ গৈছে ৰ'দটো অলপ ওলাইছে আকৌ ৰ'দটো গুচি গৈছে তেনেকুৱা হৈছে মানে তথাপিও ৰ'দটো ওলাইছে আৰু বাহিৰত মানে বাহিৰত মানে বুলি আৰু ৰ'দত মানে বহি পেলাই অকণমান মানে গাটো শেষ ল'ব পাৰি ৰ'দৰ মানে তেনেকুৱা হৈছে আৰু পাহি আৰু মই এতিয়ালৈকে জুইৰ ওচৰতে বহি আছোঁ এইজনে পাহি আমি দুজনে এতিয়া জুইৰ ওচৰতে এনেকৈ বহি আছোঁ কাৰণ পাহি মানে নেদেখালে মানে পাহি মনটো বেয়া লাগি যায় আৰু কাৰণ কেমেৰাটো লাগিবই পাহি চাবলৈ বিচাৰে মাৰ কেমেৰা পাহীক মই এতিয়া দি দিলোঁ এনেকৈ ৱাকাৰত আৰু মই এতিয়া পাতিব লাগিব ভাতটো যিহেতু হাজবেণ্ড অহা দেৰি হৈ গৈছে বাৰটা বাজিলেই আৰু কেতিয়া আহি পাব তেতিয়ালৈকে মই পাহি খেলি আছে যিহেতু ভাতটো পাতি দিওঁ ৰাইচ কুকাৰত বাকী কামখিনি হাজবেণ্ড আহি কৰিব যদি গাটো বেয়া লাগি থাকে তেতিয়াহ'লে একো কাম কৰিবলৈ মন নাযায় হয়নে বাৰু পিছে আপোনালোকক কওকচোন তেনেকুৱা হয়নে বাৰু মোৰ আকৌ তেনেকুৱা হয় মোৰ যদি গাটো বেয়া লাগি থাকে তেনেহ'লে মোৰ একদম কাম চাম কৰিবলৈ মন নাযায় মানে অকল শুই থাকিবলৈ মন যায় পিছত কিন্তু শুই থাকিলেতো নহ'ব কাৰণ পাহি আছে এতিয়া পাহি খেলিছে এতিয়া বেচেৰিজনী মই কৈছোঁ নহয় তাই যিমান চৰ্দি লাগিলেও তাই খেলি থাকে তেনেকুৱা কোনো প্ৰব্লেম নহয় কিন্তু নাকটো যে বেছি শান্তি নাপায় ন সেইটো আৰু এতিয়া পানী অলপ গৰম কৰোঁ পাহিৰ যোনবিলাক পিঠা বনাই দিছিলোঁ সেইবিলাক মানে তাইৰ এনেকুৱাই নিচা লগা টোপনি হ'ল তাই মানে নাখালে আধা খাই মেলি থৈ দিলে এতিয়া সেইখিনি আৰু গৰম কৰি দিওঁ পানী গৰম কৰিছোঁ তাতে মই অলপ গাখীৰ দি পেলাই গৰম কৰি দিওঁ তাকে খাব আৰু আনফালে পাহিটো এনেকৈ চাই থাকিবলগীয়া হৈছে নহ'লে মানে পাহি ইফালেদি গুচি যায় সিফালেদি গুচি যোৱাটো কোনো প্ৰব্লেম নাই বাৰু মানে বস্তুবিলাক টানি দিয়ে ন পেলাই দিয়ে কিমান উঠাই গৈ থাকিম সেইবাবে আৰু মই এতিয়া ভাতটো পাতিব লাগিব অঁ যোৱাকালি ভাত আছেই নহয় সেই ৰাইচ কুকাৰত চাওকচোন এইবিলাক ভাত যোৱাকালি আছেই এতিয়া মই এই ৰাইচ কুকাৰটোত পাতিবলৈ হ'লে এইটো ধুব লাগিব প্ৰথমতে ভাতকেইটা আঁতৰাব লাগিব তাৰপাছতহে যোৱাকালি ৰাতি মানে মোৰ গাটো বেয়া লাগিছিল বুলি ভাতো মই নাখালোঁ এওঁ খালে দুপৰীয়া বনোৱা ভাত আছিলে তাকে খালে বাৰু গৰম গৰম ভাত বনোৱা নাই তেনেকুৱা ধৰণে পাহি এজনী এইফালে খেলিছে আপোনালোকে নেদেখিব বাৰু তলত তাই খেলি আছে খেলি থাকক বাৰু কোনো প্ৰব্লেম নাই খেলি থাকিলেও এতিয়া মই আহিছোঁ বাহিৰত কাপোৰ মিলিবলৈ এয়া এক বাল্টিং কাপোৰ মেচিনৰ পৰা জাষ্ট এতিয়া উলিয়াই আনিছোঁ আৰু পাহি এজনী পাহিকো লৈ আহিবলগীয়া হ'ল যিহেতু ভিতৰত অকলে থৈ আহিব নোৱাৰোঁ ন সেইবাবে লৈ আহিলোঁ এতিয়া কাপোৰকেইটা মিলি লওঁ আগতে ব'লা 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 Ya, hadlu-hidlu-hidlu-hidlu Abla Ya, ini shwek woy Apo? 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 ফ্ৰেণ্ডছ আমি বহুত সময় পাছত আপোনালোকক লগ পালো আকৌ মানে দুপৰীয়া ভাত পানী বনাই মেলি খাওঁতে আৰু ইটো সিটো কাম কৰোতে কৰোতে বহুত টাইম হৈ গ'ল এতিয়া মই ৰেডি হৈ পেলাই একেবাৰে গাড়ীত বহি ললো আৰু আনফালে পাহি শুই আছিলে এতিয়া উঠি গল পাহিও ফুড দিবলৈ লওঁ কিন্তু পাহি একদম দিবলৈ মানা কৰে এইজনী পাহি এতিয়া ৰেডি হৈ পেলাই যাবলৈ লৈছো ঘৰলে আনফালে অসীম গৈছে বাৰীলে দৌৰি দৌৰি যোৱা নিচিনা হৈছে বাৰীৰ পৰা মানে অমিতা দুটা আনিবলৈ গৈছে যি কি নহওক মানে অমিতাকেইটা ঘৰত লৈ গ'লে ভাল পায় আৰু মায়ে মায়ে অমিতা খাই খুব ভাল পায় আগতে কিন্তু আমাৰ ঘৰত বহুত অমিতা আছিলে এতিয়া কিন্তু অমিতা আমাৰ ঘৰত নাইকিয়া হৈ গ'ল মোৰ কলনীত যিমানকেই জোৰা আছে ঘৰলৈ মই পঠিয়াই দিওঁ বাৰু মা আহিলেও মই মাক দি পঠিয়াওঁ আৰু মই গ'লেও লৈ যাওঁ বাৰু আৰু যি কি নহওক ইয়াত অমিতা ইমান খোৱাও নহয় এনেই এজোপাৰতো অমিতা ইমান পকি আছে পকি পেলাই সৰি যাব আৰু নিজে কিন্তু খোৱা হোৱা নাই দুজন মানুহে আৰু যি কি নহওক অসীম আৰু মই ইমাননো কিমাননো খাম আমি দুজন হয় নাই বাৰু এটা পাৰিলে দুদিন তিনিদিন গুচি যায় বুলি কোৱাৰ নিচিনা হয় আৰু একেইবিলাক চব্জিকে খাই থাকিবলৈও মন নাযায় যিহেতু এতিয়া আমি নহ'লে আমি গৈ লওঁ আৰু কিমান সময়ত পামগৈ এইটো ক'ব নোৱাৰিছোঁ বাৰু ৰাস্তাত যদি ৰখে ৰখিব এনে আমাৰ ঘৰত গ'লে এক ঘণ্টা লাগি যায় আৰু আমি যদি ক'তো নৰখোঁ তেনেহ'লে স্পীড গৈ থাকিলে এঘণ্টাত আমি পাই যাওঁগৈ যদি ৰখে তেনেহ'লে ডেৰ ঘণ্টামান টাইম লাগে আৰু আপোনালোকক ঠিক আছে পাহি গাড়ীত উঠিবলৈ পাই খুব ভাল পাইছে এয়া দেখিছে পাহি এইয়া আমি এতিয়া যাবলৈ ৰেডি হৈ গৈছো আনফালে অখীম গৈছে গেৰেজটো বন্ধ কৰিবলৈ আৰু আমি দুজনী পাহিক আকৌ চুৱেটাৰ এইটোকে পিন্ধাই দিলোঁ যিহেতু ঘৰলৈ যাওঁ হাইনেক হয় এইটো হাইনেকটো এনেকৈ পিন্ধাই দিলোঁ চুৱেটাৰ যেনিবা গাড়ীত আছে পিন্ধাই দিবলৈ ক'লেও পিন্ধাই দিব পাৰি কিন্তু এতিয়া গাড়ীৰ ভিতৰতে যাব চাই লওঁ যদি বেছি ঠাণ্ডা পৰি যায় তেতিয়াহ'লে পিন্ধাই দিম নহ'লে এনেকৈয়ে গুচি যাব আৰু এইজনী আমাৰ পাহি দেখিলে এতিয়া আমি গৈ আছো ৰাস্তা আজি পুৰা খালি চাওঁ আনকালে যিমানবিলাক থাকে তাতোতকৈ মানে আজি অকণমান খালি দেখিছোঁ আৰু আজিকালি কি হ'ল বাইপাছটো যেতিয়াৰ পৰা হ'ল সেইপিনেদিও বহুত গাড়ীবিলাক ওলাই যায় সেইবাবে এইটো ৰাস্তাখিনি প্ৰায় কমেই মানুহ অহা যোৱা কৰে আমিও বাৰু এতিয়া বাইপাছ পিনে অহা যোৱা কৰিম যাওঁতে এতিয়া বাইপাছ পিনে সোমাই যাম এটা ৰাস্তা আছে সেই অলপ আগত সেইপিনেদি সোমাই দিম বেছিকৈ সেইপিনেদি অহা যোৱা কৰে মানুহবিলাকে ওপৰৰ পিনে সেই ব্ৰীজখন গৈছে যে সেইপিনেদি মানে বাইপাছটো আছে সেইপোনৰ পৰা গৈ মেলিও সেই পিনেদি নামি দিব পাৰে এতিয়া আমি তলৰ পিনেদি গুচি যাম তলৰ পিনেদি গুচি গ'লেও মানে একেই সেই বাইপাছটোতে ওলাম আৰু এইপিনেদি গ'লেও মানে সেই বাইপাছটোৱে ওলায় আৰু তেতিয়া চাব আমি ইয়াতে ফাটি দিম এইপিনেদি আমি গুচি যাম আৰু চিধাকৈ গৈ আছে তিনিচুকীয়া আৰু এইফালেদি গ'লেও তিনিচুকীয়া পাবগৈ এইটো এটা বাইপাছ আৰু সেইটো এই ব্ৰীজখন য'ত নামিবগৈ একেটা ৰাস্তাই হয় এইটো একেটাই হ'বগৈ এতিয়া এইপিনেদি গৈ থাকোঁ বাৰু আমি এতিয়া অসীম গৈছে সেইখন মিঠাই দোকানলৈ যিহেতু চচুৰবাৰী যোৱা কথা হয় নাই বাৰু মিঠাই নাথাকিলে হ'বনে বাৰু মিঠাই নাথাকিলে আৰু আধৰুৱা হয় মিঠাই আনিবলৈ গৈছে আৰু দহি ল'বলৈ গৈছে যিহেতু পাপাৰ মানে শ্ৰাদ্ধ আছে আমাৰ বছৰেকীয়া মই আপোনালোকক কৈছোঁ নাই জানো মই পাহৰিলোঁ আগতে কৈ আহিছোঁ যদিও মই পাহৰিছোঁ বাৰু আকৌ কৈ দিছোঁ পাপাৰ শ্ৰাদ্ধ আছে বছৰেকীয়া শ্ৰাদ্ধ অহা দেওবাৰে আছে আঠাইছ তাৰিখ এনে পাপা ঢুকাইছিলে জানুৱাৰী মাহৰ আঠাইছ তাৰিখে দেওবাৰ দিনটোতে মানে চানডে দিনটোতে ঢুকাইছিলে আৰু এইবাৰ মানে সেইটো মিলিছে আৰু যেতিয়া ঢুকাইছিল তেতিয়া এবাৰ মিলিছিলে আৰু এতিয়া মিলিছে একেবাৰে দেওবাৰ দিনটোতে পৰিছে আৰু আঠাইছ তাৰিখ পৰিছে সেয়াই আৰু দহিটো আজিয়ে লৈ যাওঁ বুলি কৈছে দহিটো আনিবলৈ গৈছে আৰু মিঠাই লৈ যাব আৰু মই যাওঁ বুলি কৈছিলোঁ কিন্তু নালাগে বুলি ক'লে আৰু ৰাস্তাত আজি মানে একো দোকান চোকান খোলা নাই সেইবাবে ইয়াতে এখন পালে এইখন আছে ৰাধা কৃষ্ণ ভোক লিখা আছে তাৰ পৰাই লৈ লৈছে আৰু নহ'লে আজি সম্ভাৱনা নাই যে মাজত যে দোকান খোলা থাকিব সম্ভাৱনা নাই আৰু সেইবাবে ইয়াতে লৈ ল'লে আনফালে গাড়ীবিলাক এনেকৈ অহা যোৱা কৰি আছে পাহি আৰু মই দুজনী এনেকৈ বহি আছোঁ পাহি যাতে বুকুত ঠাণ্ডা লাগিব পাৰে বুলি মই শ্বলখন এনেকৈ পাহি দি দিলোঁ আৰু আমি দুজনী এনেকৈ বৈছোঁ আজি মোক কেনেকুৱা যেন লাগিছে চাওকচোন লিপষ্টিকটোৰ পৰা বেছি বেয়া লাগিছে কাৰণ কেলৈ বেয়া লাগিছে মই যেতিয়া মানে ৰেডি হোৱা নাই ৰেডি নোহোৱা আগতে হাজবেণ্ডে কি কৰিলে মই মানে য'ত মানে মই ক্ৰীম লিপষ্টিক এইবিলাক থৈ দিওঁ নহয় সেই বেগটো আনি পেলাই গাড়ীত ভৰাই দিলে নহয় এতিয়াতো মোৰ উপায় নাই এইটো এটা এনে পেলনীয়া হিচাপে পৰি আছিলে এইটোকে লগাই ল'লোঁ আৰু আৰু এনেও মই আজি গা ভাল লগা নাই বাৰু নিজকে কিবা যোন নিচিনাই লাগিছে দেখাত হাজবেণ্ডে আনিলে বৰফি আমাক খাবলৈ প্ৰথমতে পাহি এনেকৈ লৈ ল'লে নহয় এইখন চব এইয়া পাহি এনেকৈ লৈ ললে দেখিলে ৰাস্তা চাওকচোন কিমান ধুনীয়া কৰিলে মাজতে কিন্তু এইবিলাক ৰাস্তা বেয়া হৈ আছিলে কাৰণ এটা চাইদ আছিলেতো এটা চাইদ হোৱা নাছিলে এতিয়া টু এন হল সেইপিনেদিও গাড়ী আহে আৰু এইপিনেদিও গাড়ী গৈ থাকে ৰাস্তা খুব ভাল কৰিলে গৈও ভাল লাগিছে বাৰু এয়া হয় বাই পাচ ৰাস্তা এইপিনেদি যোনে যায় ভাল পাব আৰু এনেকৈ দুই কাষে মানে বাগান আছে মইতো আগতেও কৈ গৈ আছোঁ বাৰু দেখাইছোঁ আপোনালোকৰ এনেকুৱা বাগান আছে বাগানৰ মাজে পিনে এইটো ৰাস্তাটো হয় খুব ভাল ৰাস্তা এতিয়া আমি আহি পালোহি ঘৰ বুলি ক'ব পাৰি আৰু মাত্ৰ দহ মিনিটৰ ৰাস্তা এতিয়া এই বাগানবিলাক পাইছোঁহি আপোনালোকক এইবিলাক বাগান নেদোখোৱাকৈ থাকিব নোৱাৰোঁ খুব ভাল লাগে দুই কাষে বাগান আৰু সেউজীয়া সেউজীয়া আৰু সেই চাইডৰ পিনে কিন্তু মানুহবিলাকে খুব পাৰ্টি চাৰ্টি খাই আছে আৰু পিকনিক কৰিছে সেইপিনে নদীখন আছে যে যিহেতু আপোনালোকক দেখাবলৈ অসুবিধা হৈছে বাৰু সেই পিনেদি এইপিনেদি অসুবিধা হৈছে সেইপিনেদি বহুত মানুহ সোমাই আছে খাই আছে ঠিক আছে বাৰু ঘৰ পাই লওঁগৈ এইয়া ঘৰ আহি পালোঁ সি মাই গেট খুলিছে আৰু সেইফালেদি এইয়া মাই গেট খুলিছে আহি পালোঁ ঠিক আছে ফ্ৰেছ চেছ হৈ লওঁ অ'কে বাৰু ফ্ৰেণ্ডছ মই আহি পেলাই বুকুত দি বহিলোঁ চাহ তাহ খুব এই ছাগলী মাংস ছাগলী মাংস মানে পূৰা কচা কচা বুলি কয় যে কচা কচা টাইপৰ বনাই আছোঁ আৰু দুই শালিং মানে গাহৰি পুহিছোঁ গাহৰি আৰু ছাগলী মাংস এয়াই খাম আৰু আজি ৰাতি ঠিক আছে ফ্ৰেণ্ডছ অকল আজি বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিওঁ পাৰিলে আকৌ নতুন এটা ভিডিঅ'ত লগ পাই আছোঁ আজিলৈ আহোঁ বাই বাই গুড নাইট পাহি গুড নাইট কৈ দিয়া গুড নাইট কৈ দিয়া অঁ গুড নাইট অঁ